গুৱাহাটী মহানগৰীত লব পাৰিব কৰিমস ৰেষ্টুৰাৰ সোৱাদ কি ৰন্ধন প্ৰকৰণ কোনবোৰ বিশেষ খাদ্যৰ সোৱাদ লব পাৰিব আপুনি চাওক পুৰণা দিল্লীৰ কৰিমসৰ সোৱাদ হয়তো বহুতে লৈছে কিন্তু যিসকলে লোৱা নাই তেওঁলোকে এতিয়াৰ পৰা কৰিমসৰ সোৱাদ লব পাৰিব গুৱাহাটী মহানগৰীত গুৱাহাটী ক্লাবৰ সমীপত মুকলি কৰা হৈছে কৰিমস ৰেষ্টুৰাৰ শতবৰ্ষ গৰকা এই কৰিমস ৰেষ্টুৰাত খাদ্যৰখীয়া ল'ব পাৰিব মোগলাই ফুডছৰ সকলো ধৰণৰ সোৱাদ নিহাৰীটো স্পেচিয়েল বুলি ক'লে বেয়া নহয় নিহাৰী মাটন চিক্কা বা তাৰপিছত মাটন বুৰা এইকেইটা বস্তু মাটন তাৰপিছত চাহী টুকুৰা যোনটো চুইটছ হয় তাৰপিছতে চিকেন টিক্কা বা সেইটো চফ্টনেছ আছে বহুত খানা মানে ফুডবিলাকত বহাগ বিহুৰ পূৰ্বে গুৱাহাটীত মুকলি হোৱা এই কৰিমস ৰেষ্টুৰাই লাভ কৰিছে ৰাইজৰ বিপুল সঁহাৰি 1913 চনত দিল্লীত স্থাপন হোৱা এই ৰেষ্টুৰাখন দেশৰ সকলো স্থানতে উপলব্ধ ইয়াৰোপৰি কৰিমছত পাব বিভিন্ন সুস্বাদু মিঠাই খুব ভাল ফেণ্টাষ্টিক ৰেছপঞ্চ সাংঘাতিক ভাল ৰেছপঞ্চ হয় মানুহে খুব ভাল পাইছে ফুডটো মোগলাই ফুড যোনটো গুৱাহাটীত নাছিলে খানাবিলাক চব দৈ দি বনায় 80% পুৰা দৈ দিয়ে বনায় মানে গ্ৰেভিটো যোনটো দৈ হয় দৈ সেইকাৰণে টেষ্টটো খুব ভাল হয় তেল বহুত কম ইউজ কৰে মছলাটো নেচাৰেল মছলা হয় পিছা মছলা বুলি কয় আমাৰ অসমীয়া ভাষাত তেনেকুৱা মছলা হয় সেইকাৰণে টেষ্টটো খুব ভাল হয় আৰু মানুহে খুব ভাল পাইছে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট